Welcome back to my YouTube channel. I'm Sanjay Bura Gohain. Hello, my name is Sanjay. Assamese fitness and travel. What am I more comfortable? আজি মোৰ ফার্স্ট ডে হয় কাৰাবেত আৰু ইয়া 7-11 ত এখন সিম কার্ড লম আৰু সিম কার্ড লৈ বাকিখিনি আপোনালোকক জনাই আছো বৰ্তমান মই সিম কার্ড লৈ ললো 7-11 ৰ পৰা আৰু যেতো কালে কোপানি বুলি দেখা আইলেন আছে তাৰ লৈ যাম চাও কত কি কেনেকে বুকিং কৰিব তো ইয়া কাৰাবি টাউন মই মোৰ হোষ্টেলৰ আগতে ৰখি আছো আৰু যিহেতু মোৰ হোষ্টেলে কোপানিৰ কাৰণে টুৰ এটাও অৰ্গেনাইজ কৰিছে কালিলে আৰু এই টুৰটোৰ কাৰণে মাত্ৰ মই 1200 বাট পে কৰিছো বাট কালি কি কি আছে গোটেইখিনি দেখিলেহে গম পাম তো বৰ্তমান মই মোৰ হোষ্টেলৰ আগতে আছো আৰু এয়া এটা ধুনীয়া মছজিদ সো এতিয়া বাজিছে প্রায় 4টা আৰু মই এটা জিম ওচৰতে জিম বিচাৰিব যাব লাগিব যেতিয়া মই ওয়ার্কআউট কৰিম ওয়ার্কআউট কৰাটো বহুত ইম্পৰটেন্ট হয় তো ওয়ার্কআউট কৰি ৰখি থাকোঁতে এয়া লিফ্ট পাই গলো ইয়াতে লিফ্ট দিলে দেখিছে খুব ধুনীয়া আৰু প্ৰথম বাৰৰ পৰা হাইকিং কৰিছো ইয়াত বাইক হাইকিং আৰু গৈ আছো এতিয়া জিমলৈ বর্তমান আমি নাইট মার্কেটের ওসরে পালোহি আর এজন সান আসলে সানে মোক ড্রপ করে দিলে যেহেতু খুব ভাল ফ্রেন্ড হয়ে গেল আর জিমলে আইসিল বাট এই জিমটো একবার কারণে বন্ধ হয়ে গেল ইয়াত বাট অনাং এয়া স্টেডিয়াম আছে এফালে আর এটো জিম আসলে ইয়াত বন্ধ হয়ে গেল বেলেগলে লৈ গেল বুলি কৈছে সো আজি যেহেতু মোৰ বেড লাক তো আজি ওয়ার্কআউট করা নহব তো এয়া পিছলে গৈ আছো আমি পিছৰ কিনাৰতে একদম পুরা কিনাৰতে জিম আছিলে তো আজি পিছে এক্সপ্লোর কৰোঁগে আৰু বাকি কালে দেখা যাব আৰু এটা জিম আছিলে তো তালে যাব লাগিব কালি আজি যেহেতু দেরি হৈ গল এয়া হল আওনাং বীচ আৰু সবফালে মানুহ এয়া দেখিছে কিছুমানে সুইমিং টুইমিং কৰি আছে এয়া আৰু ড্ৰিংকছ লৈ বহি আছে বিয়েৰ চিয়েৰ তো এয়া আওনাং বীচ বাট যিহেতু জিম কৰিবলৈ আহিছিলোঁ একোৱেই নহ'ল আজি ৱৰ্কআউট কৰা নহ'ল তো বীচকে এক্সপ্ল'ৰ কৰিছোঁ এয়া আওনাং বীচত এয়া ফায়াৰ শ্ব' হৈ আছে খুব ধুনীয়া এইটা হাউলা একদম দেখিছে কি ধুনীয়া এটা ফায়াৰ শ্ব' চলি আছে ইয়াত আৰু পুৰা ভিৰ আওনাং বীচ এইফালে আওনাং টাউনখন আৰু এতিয়া ৰাতি হৈছে মানুহ চব ওলাই আহিছে যিহেতু একদম দিনত একদমেই মানুহ নাছিলে আৰু এইফালে বীচৰ কিনাৰত দেখিছে পুৰা লাইট শ্ব' হৈ আছে ফায়াৰ শ্ব' আৰু এইফালে ছানছেট বৰ্তমান মই আহি পাই গ'লোহি মোৰ হোষ্টেলৰ ৰুমত চ' এয়া মোৰ হোষ্টেলৰ ডম দেখিছে এখন মোৰ বেড আৰু এইফালে
ছোৱালী এজনী আছে ইউ কে, এফালে জাৰ্মানী আছে, আৰু এফালৰ দুইজনী জাৰ্মানী আৰু এফালৰ পোলেণ্ডৰ। চ' গতিকে বৰ্তমান ল'ৰাটো মই অকলে আছোঁ ইয়াত। চ' ড্ৰম এনেধৰণে হয়, হোষ্টেল এনেধৰণে হয়, আৰু এনেধৰণে থাকিলে কি হয়, বেলেগ বেলেগ মানুহ দেশৰ ল'ৰা ছোৱালীবিলাকক লগ পাব পাৰে আৰু ফ্ৰেণ্ড চাৰ্কেল বঢ়াব পাৰে। চ' খুব ভাল লাগে এনেকুৱা হোষ্টেলত থাকি। চ' আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে। আজি ভাবিছোঁ নাইট মাৰ্কেট আৰু ওলাই নাযাওঁ, কাৰণ যিহেতু বহুত ভাগৰ লাগিলে। চ' আজি ভিডিঅ'খিনি ইমানখিনি আছে। যদি ভাল পালে তেনেহ'লে আপোনালোকে লাইক কৰিব।